নমস্কাৰ ভদ্ৰ আইএছৰ দ্য আছাম ট্ৰিবিউন নিউজ এনালাইচিছলৈ স্বাগতম জনাইছোঁ। চ' মেইন যিটো কণ্টেণ্ট আছে যে সেইটো আছাম বাজেট 2021 তো আমি বাছ জানিব লাগে কি আজি আমি জাষ্ট ডিছকাছ কৰিম যে কি আছে ইয়াত, কিমান ডেফিচিট আছে, কি হয় বাজেটখন, অলপমান বেচিক্স, তাৰপিছত কি নতুন স্কিম লঞ্চ কৰিছে। চ' লেটছ ষ্টাৰ্ট। চ' ফাৰ্ষ্ট যিটো নিউজ আছে ₹1,249 crore ডেফিচিট বাজেট, ডেফিচিট ষ্টেট বাজেট। ঠিক আছে, তো ষ্টেট গভৰ্ণমেণ্টে বাজেট উত্থাপন কৰিলে। তো প্ৰিলিমছত আপোনাক লাগিব পাৰে APSCৰ আৰু মেইনছৰ GS পেপাৰ 5 বেচিকেলি। তো GS পেপাৰ 5 যদি আপোনালোকে চাই তাত দেখিব আছাম ইকনমি আছে। তো ফ্ৰম ডেট পইণ্ট অফ ভিউ ইট ইজ ভেৰি ইম্পৰ্টেণ্ট। তো কিমান বাজেট ডেফিচিট দেখাইছে? তো ডেফিচিট দেখাইছে একচুৱেলি 1,049 crore ডেফিচিট। তো মই ইয়াত আকৌ একবাৰ কৈ দিওঁ যে ডেফিচিট একচুৱেলি নৰ্মেলি যিটো বাজেটৰ কনভেনশ্যন আছে, আজিকালি বাজেটত ডেফিচিট কনচেপ্টটো নাই। ডেফিচিট মানে কি, যে বাজেটত ডেফিচিট নহয়। ছাপোজ এখন বাজেট দিলে, তো বাজেটখন ডেফিচিট এইকাৰণে নহয়, ছাপোজ গভৰ্ণমেণ্টে 100 rupees কালেকশ্যন কৰিছে, গভৰ্ণমেণ্টত যদি 100 rupees ডেফিচিট ৰিচিট হয়, তো গভৰ্ণমেণ্টে 100 rupees ৰাখি থ'ব নোৱাৰে, তাক খৰচ কৰিবই লাগিব। তো ইয়াত আমি যদি চাওঁ, আমাৰ ইয়াত বাজেটখনত কি হৈছে, আমি দেখিলোঁ যে ছাৰপ্লাছ বাজেট। তো ছাৰপ্লাছ বাজেটৰ কাৰণে মই কথাটো ক'লোঁ যে 100 rupees গভৰ্ণমেণ্টে ৰাখি পালে এজ এ ৰিচিট, আৰু যদি 90 rupees গভৰ্ণমেণ্টে খৰচ কৰে, তো 10 rupees ছাৰপ্লাছ হৈ থাকিল। সেই ছাৰপ্লাছটো গভৰ্ণমেণ্টে কিয় ৰাখি থ'ব? একচুৱেলি কি হৈছে যে কেৰি ফৰৱাৰ্ড কৰিছে, আগৰ যিটো ডেফিচিট আছিলে, আগৰ ডেফিচিটবিলাক কেৰি ফৰৱাৰ্ড কৰিছে। চ' সেইকাৰণে এইটো ডেফিচিট দেখাইছে। তো যদি চাওঁ তাত এক্সপেণ্ডিচাৰ উইল বি ৰুপিজ কিমান আছে, 280,396.29 crore, আৰু কিমান ছাৰপ্লাছ হৈছে 193,410। তো এইখিনি একচুৱেলি আগত মানে কিমান ৰিচিট হৈছে যে 282,9439 crore। তো এইখিনিৰ পৰা যদি আমি মাইনাছ কৰোঁ, দেখিম যে ইমানখিনি একচুৱেলি ডেফিচিট মানে ছাৰপ্লাছ হৈছে। তো এইখিনি ছাৰপ্লাছৰ পিছত টোটেল ছাৰপ্লাছ কিমান হ'ল, টোটেল ছাৰপ্লাছ একচুৱেলি কিমান দেখালে যে 1934। তো আগৰ কিমান আছিল আমাৰ ডেফিচিট 3,183 crore। তো 83 লগত সেইখিনি যদি আমি মাইনাছ কৰি দিওঁ, তো টোটেল বৰ্তমানৰ ডেফিচিটটো আমি পাম। তো সেইকাৰণে ডেফিচিট দেখাইছে। তো মনত ৰাখিব যে এছ বাজেটত তেনেকুৱা ডেফিচিট নাথাকে। তো বাজেটেৰী ডেফিচিট কিছুমানে একচুৱেলি ইউজ হয়, সেইবিলাক আমি যেনেকৈ ফিজিকেল ডেফিচিট, ৰেভিনিউ ডেফিচিট, প্ৰাইমেৰী ডেফিচিট, এইবিলাক। তো এইটো বেচিক কথা। নেক্সট যদি চাওঁ হোৱাট ইজ এ বাজেট, তো ইট ইজ এ ফাইনেন্সিয়েল ষ্টেটমেণ্ট অফ এষ্টিমেটেড ৰিচিট এণ্ড এক্সপেণ্ডিচাৰ অফ দ্য গভৰ্ণমেণ্ট ফৰ দ্য ফৰ্থ কামিং ইয়াৰ। তো নেক্সট বছৰত কি হ'ব, কেনেকৈ খৰচ কৰা হ'ব, ক'ৰ পৰা একচুৱেলি গভৰ্ণমেণ্টে ৰিচিট কৰিব, কি পাব, তো সেই বিষয়ে যিখন মানে ডকুমেণ্ট দিয়া হয় হাউচত, সেইখনকে বাজেট বুলি কোৱা হয়। আৰু এইটো এটা কনষ্টিটিউচনেল অব্লিগেশ্যন both for union government and state government. So as per the article 202 of the constitution, the governor of a state shall cause to be laid before the house or houses of the legislature of the state a statement of the estimated receipt and expenditure of the state for a financial year. This estimated statement of receipt and expenditure for financial year named as the constitution annual financial statement and is commonly known as budget. তো বাজেট নামৰ টাৰ্মটোতো কনষ্টিটিউশ্যনত নাই, এইটো আমি জানো। তো এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি কয়। তো এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট যিখন আছে, ষ্টেট গভৰ্ণমেণ্টে আণ্ডাৰ আৰ্টিকেল 202 মতে মেণ্ডেটৰিলি হাউচত প্ৰেজেণ্ট কৰিব লাগিব যে নেক্সট ইয়াৰ কিহৰ পৰা আমি কিমান খৰচ কৰিম আৰু ক'ৰ পৰা আমি কিমান পইচা পাম। তো যদি আমি ষ্ট্ৰাকচাৰ অফ দ্য বাজেট চাওঁ, বাজেটত বেচিকেলি দুটা ষ্ট্ৰাকচাৰ থাকে। বাজেটত থাকে এটা ষ্ট্ৰাকচাৰ থাকে বাজেট ৰিচিট আৰু এটা বাজেট এক্সপেণ্ডিচাৰ। তো যদি আমি তাক আকৌ ডিভাইড কৰোঁ, তেতিয়া আমি দেখিম যে ৰিচিটত দুটা পাৰ্ট থাকে, এটাক আমি কওঁ ৰেভিনিউ ৰিচিট আৰু এটাক আমি কওঁ কেপিটেল ৰিচিট। চেম ৱে ৰেভিনিউ এক্সপেণ্ডিচাৰ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ। তো ৰেভিনিউ এক্সপেণ্ডিচাৰ কি হয়, তো ৰেভিনিউ ৰিচিট কি হয়, ইয়াত মই লিখি দিছোঁ বেচিকবিলাক। ৰেভিনিউ ৰিচিট ইনকাম অফ দ্য গভৰ্ণমেণ্ট এণ্ড নট ক্ৰিয়েটেড এনি লাইবিলিটি। ছাপ'জ মানে যিবিলাকৰ পৰা গভৰ্ণমেণ্টে ইনকাম কৰে, গভৰ্ণমেণ্টে আৰ্ণ কৰে, কিন্তু গভৰ্ণমেণ্টক একো লাইবিলিটি নাই। যিবিলাক আমি টেক্স পে' কৰোঁ, ইনকাম টেক্স, GST, কৰ্পৰেট ইনকাম টেক্স, তো এইবিলাক কি হয়, গভৰ্ণমেণ্টৰ ইনকাম হয়। চেম ৱে যিবিলাক নন টেক্স ৰিচিট আছে, ছাপ'জ কিবা ফাইন হ'ল, কিবা ছাৰ্ভিচ গভৰ্ণমেণ্টে প্ৰভাইড কৰি আছে, তো এইবিলাক হ'ল গভৰ্ণমেণ্টৰ নন টেক্স ৰিচিট। আৰু ইভেন এইবিলাকৰ নন টেক্স ৰিচিটত আহে, ছাপ'জ গভৰ্ণমেণ্টে কাৰোবাক লোন দিছে, তো লোনৰ যদি ইণ্টাৰেষ্ট পায়,
তো সেইখিনিতো ইয়াত পৰে নন টেক্স ৰিচিটত পৰে তো নন টেক্স ৰিচিট কি হয় প্ৰফিট অফ দা PSU প্ৰফিট মানে PSU যি গভৰ্ণমেণ্টৰ যিবিলাক PSU আছে ONGC গেল ফেল আৰু যিবিলাক আছে এইবিলাকৰ বা ৰেলৱে পাব্লিক আণ্ডাৰটেকিং যিবিলাক আছে তো ইয়াৰ পৰা যিবিলাক প্ৰফিট পাব সেইবিলাকো পৰে নন টেক্স ৰিচিটত তো কলৈ মই পোষ্ট অফিচৰ যদি কিবা বেনিফিট পায় তাৰপিছত ইণ্টাৰেষ্ট ৰিচিট ফ্ৰম দ্য লোন গিভেন বাই দ্য গভৰ্ণমেণ্ট ফিজ লাইক পাছপোৰ্ট লাইচেন্স ফি অকশ্যন অফ স্পেক্ট্ৰাম ফাইনছ তো এইবিলাকো চাপ'জ স্পেক্ট্ৰাম যি আমি শুনি থাকোঁ না 2G স্পেক্ট্ৰাম 4G অমুক তমুক স্পেক্ট্ৰাম এইবিলাক শুনি থাকোঁ না ইমান হাৰ্টছৰ স্পেক্ট্ৰাম তো এইবিলাকৰ কাৰণে এল'কেট কৰে ন স্পেক্ট্ৰামবিলাক টেলিকম কোম্পানীবিলাকত তো তাৰ পৰা যিটো ফিজ পায় সেইটো ইয়াতে আহে ৰেভিনিউ ৰিচিটত আহে মনত ৰাখিব এইটো কেপিটেল ৰিচিটত বুলি বহুতে ভাবে কিন্তু নহয় এইটো ৰেভিনিউ ৰিচিটত পৰে নেক্সট পেনাল্টি চাপ'জ বাইক এখন লৈ যাই আছোঁ মোৰ হাতত লাইচেন্স নাই তো কোনোবা অফিচাৰে ধৰি মোক ফাইন কৰি দিলে MBI ধৰি তো সেইটো ইয়াতে যাব নন টেক্স ৰিচিটত তো আদাৰ যিবিলাক গ্ৰাণ্ট ডনেশ্যন ৰিচিভ বাই দ্য গভৰ্ণমেণ্টছ তো আদাৰ গ্ৰাণ্টছ মিনছ যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা কিবা গ্ৰাণ্ট পায় বা ডনেশ্যন পায় তো এইবিলাকো ইয়াতে আহে নেক্সট কেপিটেল ৰিচিট কি হয় কেপিটেল ৰিচিটৰ যিটো মানে মেইন কথা আছে যে কেপিটেল ৰিচিট যেতিয়া হয় তেতিয়া হয়তো এছেট আপোনাৰ ডিক্ৰিজ হ'ব এছেট ডিক্ৰিজ হ'ব হয়তো আপোনাৰ লাইবিলিটি বাঢ়িব এই দুটা কণ্ডিশ্যন হ'ব পাৰে ঠিক আছে তো এছেট ছাপ'জ ডিছইনভেষ্টমেণ্ট এটা কোম্পানী আছে তো কোম্পানীটো যেনে এয়াৰ ইণ্ডিয়া LIC এইবিলাক গভৰ্ণমেণ্টে ডিছইনভেষ্ট কৰিব খুজিছে তো এইবিলাকতো গভৰ্ণমেণ্টৰ সম্পত্তি আছিল ন আগতে তো এতিয়া গভৰ্ণমেণ্টে বেছি দিব ওলাইছে তো দিয়াৰ লগে লগে গভৰ্ণমেণ্টৰ যদি এছেট কমি গ'ল কিন্তু গভৰ্ণমেণ্টেতো পইচা পালে ন তো এইটো কেপিটেল ৰিচিট হয় ছাপ'জ ৰিকভাৰী অফ লোন কাৰোবাক লোন এটা দিয়া গৈছে গভৰ্ণমেণ্টে কাৰোবাক লোন দিছে তো যেতিয়া লোনটো ৰিকভাৰ কৰিব গভৰ্ণমেণ্টে তো সেই পইচাখিনি পালে কিন্তু লোনটোৰ পৰা তাতে ইনকাম হৈছিল ন তো এছেট আছিল কাৰণ লোনটোৰ পৰা ইণ্টাৰেষ্ট পাই আছিল তো এতিয়া ইণ্টাৰেষ্ট পোৱা বন্ধ হৈ যাব এইটো আগতে এছেট আছিল এতিয়া এছেট হৈ নাথাকে তাৰপিছত যদি কিবা সম্পত্তি আছে গভৰ্ণমেণ্টৰ কিবা অকশ্যন কৰি বা কিবা কৰি বেছি দিলে তাৰপিছত লাইবিলিটি কেনেকৈ ইনক্ৰিজ হ'ব পাৰে যে লাইবিলিটি ইনক্ৰিজ হ'লে কেপিটেল ৰিচিট হয় ছাপ'জ গভৰ্ণমেণ্টে কাৰোবাৰ পৰা লোন ল'লে তো পইচা পালে কিন্তু লাইবিলিটি বাঢ়িল ন এইটো পে'মেণ্ট কৰি দিব লাগিব তো বৰয়িং অফ দ্য গভৰ্ণমেণ্ট বা ইণ্টাৰনেল এণ্ড এক্সটাৰ্নেল বৰয়িং তো বোথ ইণ্টাৰনেল এণ্ড এক্সটাৰ্নেল বৰয়িং হ'ব পাৰে তো বাহিৰৰ পৰা হ'ব পাৰে আৰু ইণ্টাৰনেল বৰয়িং থ্ৰু ইছ্যু অফ ভেৰিয়াছ কাইণ্ডছ অফ বণ্ডছ বা ট্ৰেজাৰী বিলছ এইবিলাক তো ইণ্টাৰনেল বৰয়িঙত জেনেৰেলি পাব্লিকৰ পৰা বৰয়িং কৰে থ্ৰু ইছ্যু অফ ভেৰিয়াছ কাইণ্ড অফ ছিকিউৰিটিজ বিভিন্ন ধৰণৰ ছিকিউৰিটি বণ্ড ডিভেঞ্চাৰটো নহয় বণ্ড এইবিলাক ইছ্যু কৰে যে ট্ৰেজাৰী বিল তো কিষাণ তো KCC যিবিলাক আছে তাৰপিছত FI যিবিলাক আছে ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনৰ পৰা যদি ধাৰত লয় বা RBIৰ পৰা যদি ধাৰত লয় তো এইবিলাকো ইণ্টাৰনেল বৰয়িঙত আহে আৰু এক্সটাৰ্নেল বৰয়িং মিনছ বাইলেটাৰেল বৰয়িং ছাপ'জ ইণ্ডিয়া জাপানৰ পৰা বৰো কৰিলে বা কোনোবা বেলেগ কাণ্ট্ৰিৰ পৰা বৰো কৰিলে তো এইবিলাক বা IMFৰ পৰা ল'লে বা ৱৰ্ল্ড বেংকৰ পৰা ল'লে তো এইবিলাক এক্সটাৰ্নেল বৰয়িং তো যেতিয়া আমি এইবিলাক বৰয়িং কৰিম না বেলেগৰ পৰা আনিম তো তেতিয়া আমাৰ কি হ'ব লাইবিলিটি ক্ৰিয়েট হ'ব তো গভৰ্ণমেণ্টেতো ঠিক তেনেই গভৰ্ণমেণ্টে যেতিয়া বৰো কৰে তেতিয়া লাইবিলিটি থাকে গভৰ্ণমেণ্টৰ কাৰণ পে'মেণ্ট কৰিব লাগিব ইণ্টাৰেষ্ট পে' কৰিব লাগিব চ' এইবিলাক কেপিটেল ৰিচিট হয় তো মনত ৰাখিব ডিফাৰেঞ্চ এইটো যে কেপিটেল ৰিচিট যেতিয়া হয় তেতিয়া আইডাৰ হয়তো আপোনাৰ এছেট কমিছে হয়তো লাইবিলিটি বাঢ়িছে তো আমি যদি চাওঁ এতিয়া ৰেভিনিউ এক্সপেণ্ডিচাৰ পিনে ৰেভিনিউ এক্সপেণ্ডিচাৰত ইণ্টাৰেষ্ট পে'মেণ্ট ৰেভিনিউ এক্সপেণ্ডিচাৰ মেইনলি এইবিলাক কামত ইউজ হয় ছাপ'জ ইণ্টাৰেষ্ট পে'মেণ্ট আছে এইবিলাক বিভিন্ন ধৰণৰ স্কিম চলি আছে ছাবচিডি দিব লগা হ'ল চেলাৰী দিব লগা হ'ল গভৰ্ণমেণ্ট এমপ্লয় যেনে এতিয়া গভৰ্ণমেণ্টে পিংক বাছেছ দিয়াৰ কথা কৈছে তো এইবিলাক ৰেভিনিউ এক্সপেণ্ডিচাৰ তাৰপিছত ডিফেন্স এক্সপেণ্ডিচাৰ বা পুলিচৰ বাবে যিবিলাক এক্সপেণ্ডিচাৰ কৰা হ'ব তাৰপিছত এক্সপেণ্ডিচাৰ অফ চিভিল এডমিনিষ্ট্ৰেশ্যন লাইক পুলিচ জুডিচিয়াৰী ঠিক আছে তো নেক্সট গিফ্ট গ্ৰাণ্টছ এক্সপেণ্ডিচাৰ ছ'চিয়েল ছিকিউৰিটি পে'মেণ্ট লাইক অল্ড এজ পেঞ্চন উইড' পেঞ্চন তো যিবিলাক মানে গভৰ্ণমেণ্টে খৰচ কৰে পইচা কিন্তু তাৰ পৰা ৰেট অফ ৰিটাৰ্ণ নাই বা তাৰ দ্বাৰা কোনো ধৰণৰ কেপিটেল এছেট ক্ৰিয়েট নহয় সেইবিলাক একচুৱেলি ৰেভিনিউ এক্সপেণ্ডিচাৰ কিন্তু কেপিটেল এক্সপেণ্ডিচাৰ কি হয় কেপিটেল এক্সপেণ্ডিচাৰত কথা এইটোৱে যে আপোনাৰ সেইটোৰ উল্টা আছিল কেপিটেল এক্সপেণ্ডিচাৰত কি হয় যেনে আমাৰ কেপিটেল ৰিচিটত আছিল কি আপোনাৰ এছেট কমি যাব কিন্তু ইয়াত কি হ'ল কেপিটেল এক্সপেণ্ডিচাৰ কৰাৰ লগে লগে আপোনাৰ এছেট বাঢ়ি যাব হয় আৰু বা লাইবিলিটি কমিব কেনেকৈ ছাপ'জ আপুনি এটা ৰাস্তা এটা বনাইছে বা গভৰ্ণমেণ্টে ৰাস্তা এটা বনাইছে বা গভৰ্ণমেণ্টে ৰেলৱে প্ৰজেক্ট এটা লৈছে হাতত বা এনি কাইণ্ড অফ সেনেকুৱা কিবা এটা ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছে তেতিয়া কি হ'ব এটা কেপিটেল ক্ৰিয়েট হ'ল নহয় এটা এছেট ক্ৰিয়েট হ'ল তো এছেট বাঢ়ি যাব গভৰ্ণমেণ্টৰ ঠিক আছে
বা নেশ্যনেলাইজেশ্যন অফ দ্য বেংক হ'ল বা বেংক নেশ্যনেলাইজেশ্যন অফ বেংক মিনছ কি মানে বিভিন্ন যিবিলাক প্ৰাইভেট বেংক আছিল সেইবিলাকৰ শ্বেয়াৰবিলাক গভৰ্ণমেণ্টে কিনি ল'লে ঠিক আছে তাৰমানে গভৰ্ণমেণ্টে এছেট বঢ়ালে নিজৰ তাৰপিছত পাৰ্চেছ অফ ভেৰিয়াছ কাইণ্ড অফ এছেট ঠিক আছে তাৰপিছত নেক্সট এই লাইবিলিটি কেনেকৈ আপোনাৰ কমিব চাপ'জ আগতে কিবা এটা লোন আছিল গভৰ্ণমেণ্টে লোন লৈ থৈছিল তো এতিয়া লোনটো ৰিপে' কৰি দিলে তো গভৰ্ণমেণ্টৰ কি হ'ল লাইবিলিটি কমি গ'ল তো এইটোক আমি কেপিটেল এক্সপেণ্ডিচাৰ বুলি কওঁ তো ষ্টেট বাজেটত মেইনলি আছে কি ষ্টেট বাজেটত যিটো NRLক লৈ নুমলীগড় ৰিফাইনাৰী লিমিটেডক লৈ যে ইয়াত ডিসইনভেষ্টমেণ্ট হ'ব প্ৰাইভেটাইজেশ্যন হ'ব তো এইবিলাক যিবিলাক ইছ্যু চলি আছিল ন এইটোক একচুৱেলি এড্ৰেছ কৰা হৈছে বাজেটখনৰ জৰিয়তে ইয়াত কোৱা হৈছে কি গভৰ্ণমেণ্টে 26% অলমষ্ট 26% শ্বেয়াৰ কিনিব ইয়াৰ পৰা NRLৰ 26% নিজৰ লগত ৰাখিব তাৰপিছত নেক্সট চাওঁ যদি অন্ন যোজনাৰ কথা কৈছে তো অন্ন যোজনাৰ দ্বাৰা ফ্ৰী ৰাইচ ফৰ 57 লাখ বেনিফিচিয়াৰিজ আণ্ডাৰ নেশ্যনেল ফুড ছিকিউৰিটি এক্ট তো নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ আণ্ডাৰত কেনেকুৱা আছিল যে 1 to 3 ৰুপিছত ৰাইচ বা ফুড গ্ৰেইন দিয়া হয় তেনেকুৱা আছিল কিন্তু এতিয়া মানে এইটো ফ্ৰী অফ কষ্ট হ'ব 57 লাখ বেনিফিচিয়াৰিৰ বাবে তাৰপিছত ফ্ৰী ইলেক্ট্ৰিচিটি টু অল হাউচ হোল্ড with monthly consumption less than 30 units 30 units মানে কমত যদি কোনোবাই ইলেক্ট্ৰিচিটি কনজিউম কৰে তাক ফ্ৰী দিয়া হ'ব এইটো স্কিমৰ নাম জ্যোতিষ্মান স্কিম তো বেসিক্যালি মই স্কিম কেইটা পঢ়ি গৈছো এই কাৰণে যে আপোনালোকে এটা ব্ৰড আইডিয়া হওক আৰু গোটেই স্কিমবিলাক ডিসকাস কৰিম এদিন ভালকে স্লাইড বনাই পিনে গোটেই স্কিমৰ কি আছে ফিচাৰ্স বা কি ক্ৰিটিসিজম আছে তো যেনে এইটো এটা স্কিম ক্ৰিটিসিজম কেনে হ'ব পাৰে ইয়াৰ ফ্ৰী ইলেক্ট্ৰিচিটি টু অল হাউচ হোল্ড উইথ মান্থলি কনজাম্পশ্যন লেছ দেন 30 ইউনিটছ তো মেইনলি বেসিক্যালি আপুনি যদি চাই যে জেনাৰেলি মানুহৰ 30 ইউনিটছৰ ওপৰত মানে কনজিউম হয় 50 ইউনিটছৰ 50 70 100 ইমান মান যিবিলাক একদম মানে বিপিএল কেটেগৰী মানুহ তো প্ৰবলেমটো ইয়াত কি হয় কি আপুনি যদি মাত্ৰ 30 ইউনিটছ দিয়ে তো এটা লাৰ্জ সেকশন অফ মানুহ একচুয়ালি আপুনি বাহিৰতে ৰাখিলে অলৰেডি তাৰ পিছত আপোনাৰ ইমান ফিজিক্যাল কেপাসিটি আছে নে যে আপুনি ইমান খুবা স্কিম চলাব তাৰ পিছত ইলেক্ট্ৰিচিটি আপুনি ফ্ৰীতে দিব আৰু আমি জানো যে এনাৰ্জি স্টাৰ্ভ ষ্টেট হয় অসম ঠিক আছে তো এনাৰ্জি স্টাৰ্ভ ষ্টেট তো এনাৰ্জি স্টাৰ্ভ এনেকুৱা টাইমত যদি আপুনি বেছি ফ্ৰী দিয়ে আপুনি যদি ডেইলি মডেল ফলো কৰিবলৈ যায় তো আমাৰ কাৰণে কি কাৰণে মানে ইজি নহয় কেছটো কাৰণ ডেইলিৰ revenue generate কৰা capacity বেছি তাত ট্ৰেড বেছি হয় বিজনেস বেছি হয় আৰু বিভিন্ন ধৰণৰ মানে তাত avenues আছে আৰু আমাৰ ইয়াত হিমান পৰিমাণৰ নাই ইয়াত ইনফ্ৰাষ্ট্ৰাকচাৰৰ প্ৰবলেম আছে তো গভৰ্ণমেণ্টে বেছি ফোকাস কৰিব লাগে যে অসমৰ আটাইতকৈ ডাঙৰ প্ৰবলেম হ'ল কি ফ্লাডৰ প্ৰবলেম তো আমি ফ্লাডৰ প্ৰবলেমটো এড্ৰেছ কৰিব লাগে ফাৰ্ষ্ট তাৰ পিছত এগ্ৰিকালচাৰেল ডিষ্ট্ৰেছ হৈছে অসমত এতিয়া আৰু স্মল লেণ্ড হোল্ডিং মানুহৰ তো এগ্ৰিকালচাৰৰ পৰা প্ৰডাক্টিভিটি বহুত কম তো অসম এজ এন এগ্ৰিকালচাৰেল ষ্টেট হিচাপে GSDPত গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্টত এগ্ৰিকালচাৰৰ যিটো ৰেচিঅ' আছে এইটো মানে একদম সুবিধাজনক নহয় বা আশা কৰা ধৰণৰ নহয় তো কেনেকৈ ইয়াৰ দ্বাৰা এগ্ৰিকালচাৰ সেক্টৰক ভাইব্ৰেণ্ট কৰিব পাৰি আৰু এগ্ৰো বেছ ইণ্ডাষ্ট্ৰি যিমান আছে এইবিলাক একচুৱেলি লগতে লিংক কৰি বনাব পাৰি এগ্ৰো বেছ ইণ্ডাষ্ট্ৰিবিলাক বা MSME কেনেকৈ একচুৱেলি ৰিভাইভ কৰিব পাৰি তো এইবিলাক প্ৰগ্ৰাম আগত ল'ব লাগিছিল ৰাদাৰ দেন এইবিলাক ফ্ৰী ইলেক্ট্ৰিচিটি অমুক ঠিক আছে নেক্সট চাহ বাগিচা দান পুৰস্কাৰ মেলা এটা আছে তো টি গাৰ্ডেন ৱাৰ্কাৰ বাবে এইটো দিয়া হৈ গৈছে তো বেনিফিট 5000 আৰু যিখিনি বাকি 3000 আছে সেইখিনি দিব নেক্সট অৰুণোদয় গোল্ড স্কিম তো অৰুণোদয়ৰ কথা মানে মই আগতেও ডিসকাস কৰিছিলোঁ যেতিয়া ফাৰ্ষ্ট আহিছিলে তো এইটো আগতে 30000 আছিল এইটো 40000 দিব বাট ৰেজিষ্ট্ৰেচন হ'ব লাগিব বিয়াখনৰ আণ্ডাৰ স্পেচিয়েল মেৰেজ এক্ট 1954 কিন্তু প্ৰবলেমটো কি হ'ল মই অলৰেডি ক'লো যে গভৰ্ণমেণ্টৰ ফিজিক্যাল কেপাসিটি ইমান নাই গভৰ্ণমেণ্টৰ ফিজিক্যাল কেপাসিটি যিহেতু ইমান নাই তো যদি গভৰ্ণমেণ্টে এনেকুৱা ধৰণৰ মানে স্কিম লঞ্চ কৰে য'ত মানে গভৰ্ণমেণ্টে 40000 ৰুপিজ দিব নতুন ব্ৰাইডক তো অলৰেডি গভৰ্ণমেণ্টে একচুৱেলি এটা দুৱাৰ খুলি দিলে এই যিটো আমি যৌতুক দিয়া প্ৰথাটো খুলি দিলে যৌতুক দিয়াৰ প্ৰথাটো মানে একদম জেনেৰেলাইজ কৰি দিলে তো এইটো স্কিমৰ এটা ক্ৰিটিসিজম অলৱেজ সদায় আছে এইটো ক্ৰিটিসিজম নেক্সট শহীদ কুশল কোঁৱৰ সৰ্বাঞ্জনীন বৃদ্ধা পেঞ্চন আঁচনি তো ইয়াত যদি চাওঁ ₹250 পাৰ মান্থ টু দ্য চিটিজেন এবভ 60 ইয়াৰ্ছ অফ এজ ঠিক আছে তো এইটো চিম্পল কথা তো দীনদয়াল দিব্যাং সাহায্য আঁচনি তো ₹1000 পাৰ মান্থ টু দ্য দিব্যাংছ ইন আছাম দিব্যাং মিনছ ফিজিক্যালি ডিসেবল ঠিক আছে নেক্সট আইডো হেণ্ডিক্স মহিলা সন্মান আঁচনি নিউ পেনশন স্কিম তাৰপিছত আনমেৰিড ডাইভৰ্চ ছেপাৰেট এণ্ড ছিংগল ওমেন এবভ দ্য এজ অফ 40 তো 250 পাৰ মান্থৰ এটা গ্ৰেচুইটি দিয়া হ'ব তো
এই স্কিমটোৰ আণ্ডাৰত মনত ৰাখিব এইকেইটা স্কিম আৰু এইকেইটা একচুৱেলি অৰুণোদয়ক বাদে যিকেইটা স্কিম আছে বাকীখিনি শহীদ কুশল কোঁৱৰ সৰ্বজনীন বৃদ্ধ দীনদয়াল দিব্যাংগন সহায়জনী আঁচনি তাৰপিছত আইডিঅ' হেণ্ডিক মহিলা সন্মান আঁচনি এই গোটেইকেইটা স্কিম একচুৱেলি তাৰ কোনো ক্ৰিটিচিজিম নাই এইকেইটা বিৰাট ভাল আৰু জৰুৰী স্কিম তাৰপিছত ভ্ৰমণ সাৰথী অলৰেডি ভ্ৰমণ সাৰথী ক'লোৱে ভ্ৰমণ সাৰথীৰ কথা যে কেনেকুৱা মানে ভ্ৰমণ পিংক বাছৰ কথা ক'লো ন মই তো সেইটোৱে ভ্ৰমণ সাৰথীত আছে নেক্সট লগতে আৰু এটা আছে ইয়াত কি মানে যিবিলাক ষ্টুডেণ্ট থাকিব যিবিলাক ষ্টুডেণ্টে কেণ্ডিডেট থাকিব বিভিন্ন এক্সামৰ বাবে ভেৰিয়াছ কম্পিটিটিভ এক্সামৰ বাবে আহিব তেখেতসকলৰ একচুৱেলি এডমিট কাৰ্ডখন দেখালেই হ'ল তেখেতসকলৰ মানে টিকটৰ মানে পইচা লোৱা নহয় বাছৰ ভাড়া লোৱা নহয় বেচিকেলি নেক্সট যদি চাওঁ কুৱেশ্যন এটা দিছোঁ ষ্টেট বাজেটৰ ওপৰত আছাম হেজ এ dubious record of women safety discuss the various provision in the state budget regarding women safety and empowerment তো ইয়াত এই বহুতকেইটা স্কিম আছে ন এই গোটেইকেইটা স্কিম লিখিলে হ'ল আনচাৰত তাৰপিছত এটা ৰিচেণ্ট ৰিপৰ্ট আহিছিল যে ইণ্ডিয়াৰ ভিতৰত মানে ওমেনৰ যিটো ছেফটি কনচাৰ্ণ আছে তাৰ মানে ডুবিয়াছ ৰেকৰ্ড ইণ্ডিয়া অসমত তো পিংক বাছ বা বিভিন্ন ধৰণৰ যিবিলাক আইডিঅ' হেণ্ডিকৰ নিচিনা আঁচনি তাৰপিছত মহিলা সবলীকৰণ আঁচনি এইবিলাকৰ যাতে কেনেকৈ এই প্ৰব্লেমবিলাক এড্ৰেছ কৰিব পৰা হৈছে তাৰপিছত আপুনি লিখিব যে এইখন এখন জেণ্ডাৰ বাজেট মিনছ কি ওমেনক একচুৱেলি ইয়াত মানে লোৱা যেতিয়া বাজেটখন বনোৱা হৈছে ওমেনক চেণ্ট্ৰেল থিম হিচাপে কনচিডাৰ কৰা হৈছে বাজেটত তো এইখিনি কথা লিখিব ঠিক আছে তো এইখিনি লিখিলে আপোনাৰ আনচাৰটো কমপ্লিট হ'ব তো এইখিনি আজিৰ বাবে আৰু নেক্সট বাজেটৰ বিষয়ে ডিটেইল এনালাইচিছ এটা কৰিম নেক্সট উইকত চ' আজিলৈ ইমানে Thanks for watching. Call us in this number 8638391721 and mail us at bhadraiasacademy@gmail.com. Thank you.